শিবসাগৰ জিলাত হাজাৰ হাজাৰ গাহৰিৰ মৃত্যু, এক হৃদয় বিদাৰক দৃশ্য বন্দী হৈছে পাটকাই টিভিৰ কেমেৰাত। মৃত মাতৃ দুগ্ধপান কৰিবলৈ চেষ্টা পোৱালিকেইটাৰ। মৰাত্মক এই সংক্ৰামক ৰোগবিধ ৰুধিবলৈ ব্যৰ্থ পশুপালন বিভাগ। শিৱসাগৰ জিলাৰ গ্ৰাম্যাঞ্চলত এতিয়া গাহৰিৰ অস্বাভাৱিক মৃত্যু অব্যাহত থকাৰ কথা জানিব পৰা গৈছে। বকতা অঞ্চলৰ প্ৰায় 40খনতকৈও অধিক গাঁৱৰ ভিতৰত অধিকাংশ গাঁৱতে গাহৰি পালকৰ বহু গাহৰি মৃত্যু হোৱাৰ পিছতো অঞ্চলটোত থকা বকতা ৰাজ্যিক পশু চিকিৎসালয়ে এতিয়াও এনে গাঁওসমূহত প্ৰতিষেধক ভেকচিন প্ৰদানৰ ব্যৱস্থা গ্ৰহণ নকৰাত গাহৰি পালকসকলৰ মাজত গভীৰ উদ্বেগৰ সৃষ্টি হৈছে। দেউৰীটিং গাঁৱৰ এজন দৰিদ্ৰ বাসিন্দা বাবলু মুদিৰ এজনী 15 দিনীয়া 9টা পোৱালি থকা গাহৰি চটফটাই মৃত্যু হোৱাৰ পিছত মৃত মাকজনী পোৱালিকেইটাই গাখীৰ খাই থকা হৃদয় বিদাৰক দৃশ্য বন্দী হৈছে কেমেৰাত। গাঁওখনত কেৱল বাবলু মুদিৰেই এনে দশা হোৱা নাই, বকতা অঞ্চলৰ আন আন গাঁওবিলাকতো গাহৰিৰ এই অস্বাভাৱিক মৃত্যু অব্যাহত আছে। এই ক্ষেত্ৰত বিতৰ্ক আৰু কেলেংকাৰীয়ে জোকাৰি যোৱা বকতা ৰাজ্যিক পশু চিকিৎসালয়ে উক্ত গাঁওসমূহত গাহৰিৰ প্ৰতিষেধক প্ৰদানত অকণো গুৰুত্ব নিদিয়াত ভুক্তভোগী ৰাইজ ক্ষুব্ধ হৈ পৰিছে। ৰাজ্যৰ কেইবাখনো জিলাত গাহৰিৰ এনেদৰে মৃত্যু হোৱাত বিভাগীয় মন্ত্ৰীয়ে ঘোষণা কৰা কঠোৰ নিৰ্দেশকো ভেঙুচালি অথবা বিধ্বংসুষ্ট প্ৰদৰ্শন কৰিছে স্থানীয় বকতা পশু চিকিৎসালয়খনে। নিউজ ডেস্ক ৰিপৰ্ট, পাটকাই টিভি। ইয়াতে একো বস্তু অহাই নাই এতিয়া। পোৱালি কেইটা আছিলে? পোৱালি এতিয়া 9টা আছিলে। পোৱালিও যেনেকৈ খাবলৈ একো কাৰণে কিমান দিন হৈছিলে পোৱালিকেইটা? পোৱালি এতিয়া 12-13 দিনমান হৈ হৈছে। কেইদিন হৈছিলে পোৱালি এতিয়া? আজি মৰিলে? কি হ'ল গাহৰি? গাহৰিজনী কালি দানা খাবলৈ দিছিলে, দানা খাবলৈ দিওঁতে খালে অকণমান, কালি গাটো বৰ ভাল দেখা লিখা নাছিলে। কিভাগে থাকিলে ডক্তৰ চক্তৰ মাতিবলৈ নহ'ল। ডক্তৰ ইয়াততো আগতে চৰকাৰে বা বাতৰি কাকতৰ মতে শুনি পাইছিলোঁ যে ডক্তৰে কিবা ভেকচিন দিছে বুলি, কিন্তু আমাৰ এইফালেতো একো ভেকচিন চেকচিন দিয়া নাই। আকৌ ৰাতিপুৱা দানা চানা খাই থাকিলে দিনটো আপোনাৰ প্ৰায় এতিয়া 1 ঘণ্টা ওচৰাচুৰি হৈছে মৰি যোৱা। অকস্মাতত মানে কিবা হৈ পৰিলে নাইকিয়া হৈ গ'ল। এতিয়া মোৰ পোৱালি 9টা আছে, পোৱালিৰ বৰ সৰু সৰু, একো নাখায়। তাক খোৱাবৰ কাৰণে কিবা এটা যদি চৰকাৰে ফালৰ পৰা সুবিধা কৰি দিয়ে, আমিতো নাইকিয়া মানুহ, কি কৰিমগৈ? কিবা এটা আমাক চৰ্চা কৰি চাই দিব লাগে, তাৰ কাৰণে মই অনুৰোধ কৰিছোঁ চৰকাৰক। এতিয়া যে যিটো ভেকচিন আহিছে গাহৰি, আপুনি গম পাই নাই? গম পাইছোঁ, কিন্তু দিয়াহি নাই। প্ৰতি ঘৰতে 2টা 3টা তেনেকৈ। এই অঞ্চলটোত আপোনাৰ ভেকচিন অহাই নাই? নাই।